Hi friend, মই জিন্টি মোৰ চেনেল জিন্টি ক্ৰিয়েটিভিটিলৈ ওয়েলকাম। যেটুকু আপোনালোকে দেখিব পাৰিছে এই ক্ৰীমটো ইউজ কৰিলে আমাৰ স্কিনখন গ্লোয়িং কৰি তোলে, স্কিনখনৰ এজিং চাইন দূৰ কৰাত সহায় কৰে, স্কিনখন ৰিংকেল ফাইনেল আদি দূৰ কৰাত সহায় কৰে, স্কিনখনক ব্ৰাইটেনিং কৰি তোলাত সহায় কৰে, একনে পিম্পল আদি নোহোৱা কৰাতো সহায় কৰে। কিন্তু তাৰ আগত যদি ফ্ৰেণ্ড ভিডিঅ'টো চাই ভাল পায় লাইক এটা কৰি দিব আৰু ফাৰ্ষ্ট টাইম যদি আহিছে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। কিন্তু পুনৰবাৰ মই ফাৰ্ষ্ট লৈছোঁ এল'ভেৰা জেল 2 চামুচ। এণ্টি অক্সিডেণ্ট আৰু এণ্টি এজিং বা যিয়ে আমাৰ স্কিনখনক য়ংগাৰ কৰি ৰাখে আৰু লগতে স্কিনখন কোমল কৰি ৰাখে। ইয়াত মই এতিয়া মিহলি কৰিছোঁ গ্লিচাৰিন 1 চামুচ আৰু মিহলি কৰিম 1 চামুচ অলিভ অইল। অইলে স্কিনক হাইড্ৰেট কৰি ৰাখে আৰু ইয়াৰ লগতে অলিভ অইল লগালে ব্লেক হেডছ হোৱাইট হেডছ আদি নোহোৱাটো সহায় কৰে আৰু লগতে অলিভ অইল লগালে আমাৰ বাঢ়ি যোৱা বয়সৰ চাপ লাহে লাহে নোহোৱা কৰে। ইয়াৰ লগত মই এটা ভিটামিন ই কেপচুলো মিহলি কৰিম। যদি ভিটামিন ই কেপচুল ঠাইত ভিটামিন ই অইল আছে আপোনালোকে সেয়াও ব্যৱহাৰ কৰিব পাৰোঁ আৰু এইখিনি মই এতিয়া সুন্দৰভাৱে মিহলি কৰি ল'ম। সুন্দৰ এটা পেষ্ট বনাই ল'ম। সুন্দৰ মইশ্চাৰাইজিঙৰ কাম কৰে। গ্লিচাৰিন ল'লে আমাৰ স্কিনৰ pH বেলেঞ্চো মেইনটেইন হৈ থাকে। গ্লিচাৰিনত এণ্টি ফাংগাল গুণো পোৱা যায় যি আমাৰ স্কিনখনক ৰিপেয়াৰ কৰাত হিলিং কৰাত সহায় কৰে। আমাৰ অকল স্কিনটো চুইটেবল হয় আৰু লগতে গ্লিচাৰিন লগালে পিম্পলছ একনে আদিও দূৰ হয়। ই আমাৰ স্কিনখনক গ্লোয়িং কৰি তোলে, উজ্জ্বল কৰি ৰাখে আৰু লগতে স্কিনত ড্ৰাইনেছ দূৰ কৰাত সহায় কৰে। এতিয়া এই ক্ৰীমখিনি সুন্দৰভাৱে পেষ্ট কৰি ল'লোঁ আৰু ইয়াৰ পিছত মই এটা এয়াৰটাইট কণ্টেইনাৰত ভৰাই ৰাখিম। আপোনালোকে এই ক্ৰীমটো 15 দিনৰ পৰা 20 দিনলৈ ইউজ কৰিব পাৰে, ফ্ৰিজত থৈ দিব। এতিয়া মই মুখখন ভালদৰে চাফা কৰি লৈ ক্ৰীমখিনি মুখত এপ্লাই কৰি ল'ম। এনেদৰে ক্ৰীমখিনি এপ্লাই কৰি ল'ম আৰু ইয়াৰ পিছত কিছু সময় মাছাজ কৰি ল'ম। আমি যিকোনো ক্ৰীম লগোৱাৰ পিছত কিছু সময় মাছাজ কৰাটো খুব দৰকাৰী হয়। এই ক্ৰীমটো লগালে আমাৰ স্কিনখন এজিং মুক্ত হয়, স্কিনখন গ্লো কৰি উঠে, স্কিনখন কোমল হয়, সতেজ হয়। তেতিয়াহ'লে ফ্ৰেণ্ড নিশ্চয় এবাৰ এই ক্ৰীমটো ট্ৰাই কৰি চাব। যদি মই ভিডিঅ'টো চাই ভাল পালে লাইক এটা কৰি দিব। চেনেলত যদি ফাৰ্ষ্ট আহিছে তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল